Myself, Anup, I am a recovering drug addict till death. Eta time asil jod mur logot horul pora sob bostu asile ma deutar logot kotha khela dhula sob bostu asile mur ejoni bhonti ase sister ase ejoni to tar logot deutar logot parkot jua ekeloge phura kotha pata 15 years back moi class 10 9 ot pori asu aru সেই নতুন নতুন লগৰ ল'ৰা খুৰা ফুৰা মই এট্ৰেক্ট হওঁ ন নিগেটিভ নিগেটিভ বস্তুবিলাকৰ ওপৰত ডাঙৰ ল'ৰা ৰাস্তাত ঘূৰা সেই হিৰোইজম নিগেটিভ ফ্ৰেণ্ডছ মোক নিগেটিভিটি লৈ মই এট্ৰেক্ট কৰে ন মোক মই ভাল লাগে সেইবিলাক বস্তু চাই কিনে ডাঙৰ হৈ আহোঁতে আহোঁতে মোৰ লগত বহুত ধৰণৰ চইচ আছিল য'ত মই চুজ কৰিব পাৰিলোঁ হয় সেই ইউজ নকৰা ফ্ৰেণ্ডছবোৰ য'ত মই চুজ কৰিব পাৰিলোঁ হয় মোৰ ষ্টাডি লাইফ বাট মই চুজ কৰিছোঁ সেই নেগেটিভ ফ্ৰেণ্ডছবোৰ লাহে লাহে মই ডাঙৰ হ'লোঁ আৰু ঘৰত কাজিয়া কৰি মই এখন স্কুটি ল'লোঁ স্কুটি লোৱাৰ আগতে মই ঘৰত ব্লেকমেইল কৰা ষ্টাৰ্ট কৰিছিলোঁ মই মদ খাই আহিম যদি স্কুটি নিদিয়ে আৰু মই দুই তিনিদিন তাৰে ভিতৰত খায়ো গৈছোঁ ঘৰত ঘৰৰ মানুহে যেতিয়া স্কুটিখন দিছিলে ভাবিছিলে মই ভাল হ'ম বুলি মই ভালদৰে নিজৰ লাইফটো আগবঢ়াম বুলি কিন্তু ময়ো ভবা নাছিলোঁ যে সেই টাইমটোত মই এডিকশ্যনলৈ গুচি যাওঁ মই কেনাবিছেদি ষ্টাৰ্ট কৰিছিলোঁ কেনাবিছ আৰু মই শুনা পাওঁ ন মোৰ লগৰবিলাকে নতুন নতুন ড্ৰাগছ ইউজ কৰে মোৰো কিউৰিয়চিটি যে ময়ো ট্ৰাই কৰিম ন মই জানো যে ড্ৰাগছ ইউজ কৰিলে উইথড্ৰল হয় বেছি প্ৰব্লেম হয় আৰু তাৰে পিছত বেছি ডিটৰিয়েট হয় তো ক'ৰবাত মোৰো কিউৰিয়চিটি আছিল যে মই ইউজ কৰি চাওঁ মই ঘৰত পেৰেণ্টছৰ লগত কাজিয়া কৰোঁ আৰু মই মোক যদি কিবা কাৰণে পইচা লাগে মই দুই তিনিদিন আগতে কওঁ যে মোক পইচা লাগিব আৰু যদি মোক নিদিয়ে মই এক্ট আউট কৰোঁ এক্ট আউট মিনছ ঘৰৰ বস্তু ভাঙো পইচা দি পিনে মই টেবুল ভাঙি দিওঁ সুধি কিনে পইচা নিদিলে মই টিভি ভাঙি দিওঁ আৰু মই ক'ৰবাত মই জানো যে মোক পইচাটো দিব মই জাষ্ট মোৰ বেনিফিটৰ কাৰণে মই ড্ৰামাহে কৰোঁ টোপনিটো নাহেই মোৰ মই দিনটো ৰাস্তাত ঘূৰি থাকোঁ আৰু চাওঁ ন ক'ৰবাৰ পৰা পইচা ওলাই যায় নেকি ক'ৰবাৰ পৰা কাৰোবাৰ পৰা পইচা কাঢ়িবই পাৰোঁ নেকি ক'ৰবাত এ টি এমৰ সন্মুখত ৰখি থাকোঁ ক'ৰবাত কেম্পৰ ওচৰত বহি থাকোঁ ক'ৰবাত ৰেলৱে ট্ৰেকৰ ওচৰত কাৰোবাক যদি পাই যাওঁ পইচা কাঢ়িব পাৰোঁ নেকি সেনেকুৱা ধৰণৰ বহুত ধৰণৰ ইচ্ছা লৈ মই ৰখি থাকোঁ কাৰণ মই উইথড্ৰলত মই মোৰ এডিকশ্যনটো ছাষ্টেইন কৰিব লাগে তেতিয়ালৈকে মোৰ ৰিয়েলাইজ হৈ গৈছিল যে মোক ফেমিলিয়ে মোৰ নেইবাৰ্ছ মোৰ ছাৰাউণ্ডিঙত থকা মোৰ ছ'চাইটি মোক চবেই নেগলেক্ট কৰা ষ্টাৰ্ট কৰি দিছিল ৰিজেক্ট কৰা ষ্টাৰ্ট কৰি দিছিল কাৰণ চবেই মোক গম পোৱা হৈ গৈছিল যে মই এটা ড্ৰাগ এডিক্ট পঢ়া শুনাত নাই ডিউটো এডিকশ্যন মই পঢ়া শুনা বাদ দি দিলোঁ আৰু মই লাহে লাহে মোৰ চব দৰ্জা যিমান মোৰ কাৰণে খোলা আছিল আৰু সিমানকেইখনে মোৰ কাৰণে বন্ধ হৈ গৈছিল মোক কোনোবাই যদি ভালদৰে মাতিছিল বাবু বুলি মোক কুকুৰ বুলি মতা ষ্টাৰ্ট কৰিছিল কোনোবাই যদি ভালকৈ কথা পাতিছিল মোক নেগলেক্ট কৰা ষ্টাৰ্ট কৰিছিল কথা নাপাতা ষ্টাৰ্ট কৰিছিল সেই যিবিলাক মোৰ লগৰ ল'ৰা ইউজ কৰা নাছিল সিহঁতে মোক মোৰ লগ এৰি দিছিল আৰু মই অকলশৰীয়া আইচলেটেড হৈ গৈছিলোঁ সেই টাইমটোত মোৰ লাইফত এনেকুৱা এটা টাৰ্ণিং পইণ্ট আহিল য'ত মোৰ চব ৰাস্তা বন্ধ আৰু তাৰপিছত মোৰ মনত আছে মই ঘৰত সন্মুখত ৰখি মই হাল্লা কৰি আছোঁ আৰু সাতদিন পিছত আই ৰিমেম্বাৰ ন মোৰ মনত পৰে মোক মায়ে মাতিছে মোক সুধিছে যে ট্ৰিটমেণ্ট যাবি নেকি আৰু মই কৈছোঁ যে য়েছ
মোৰ যাবলৈ মন আছে। তো সেইদিনা মই ট্ৰিটমেণ্টৰ যোৱাৰ দিনা মোক লোপেজ দিয়া হৈছিল আৰু সেইদিনা মই হেলোজিনেশ্যনলৈ গুচি গৈছিলোঁ। কাৰণ সেইদিনা মই এলকহল ড্ৰাগছ মাৰি যোৱা নাই, ডেনড্ৰাইট আৰু বহুত ধৰণৰ বস্তু কেমিকেল ন মই ইউজ কৰিছিলোঁ। কাৰণ মই গম পাই গৈছিলোঁ ন যে মোৰ লাইফত মই একো কৰিব নোৱাৰোঁ। কাৰণ মই যেতিয়া ড্ৰাগ এডিক্টৰ সেই টাইটেলটো পাইছোঁ তাৰপিছত মোৰ এনেকুৱা হৈছিলে ন যে মোৰ লাইফত মই একোৱে কৰিব নোৱাৰোঁ। আৰু সেইকাৰণে মই গোটেইখিনি বস্তু একেলগে ইউজ কৰিছিলোঁ যে মই খাই খাই এদিন মৰি যাম। কাৰণ টেণ্ডেঞ্চি ন ছুচাইডেল টেণ্ডেঞ্চি। ট্ৰিটমেণ্ট চেণ্টাৰৰ ওপৰত মোৰ এনেকুৱা ভিউ আছিল ন যে তাতে পাগলবিলাক থাকে আৰু মই জানো যে মই পাগল নহয়। আৰু এনেকুৱা মোৰো লাগে ন যে পাগলবিলাক তাতে থাকি থাকি বেছিহে পাগল হৈ ওলায়। তো তিনি চাৰিদিন পিছত মই ট্ৰিটমেণ্টৰ পৰা ওলালোঁ। ওলাই কিনে মই ঠিক আছিলোঁ তিনি চাৰিদিন। তো মই খোৱা নাই। তো মই যেতিয়া মোৰ লগৰবিলাকক দেখা পাওঁ মোৰো ক'ৰবাত আৰ যায় ন খাবলৈ, তো মই দেখা পাই পাই মই আকৌ ইউজ কৰা ষ্টাৰ্ট কৰিলোঁ দিলোঁ যে উইদাউট মোৰ পেৰেণ্টছে নজনাকৈ। লাহে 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 মোৰ আকৌ উইথড্ৰল আহে। আকৌ উইথড্ৰল অহাৰ পিছত পেৰেণ্টছে গম পোৱা হ'ল যে মই আকৌ ড্ৰাগছ ইউজ কৰি আছোঁ। তেওঁলোকে মোক আকৌ তিনিমাহৰ কাৰণে পিক আপ কৰালে আৰু মই ওলাই কিনে মই খঙত আকৌ খাইছোঁ যে মোক কিয় ৰিহাবত ৰাখিল। তো ঘৰৰ মানুহে যেতিয়া গম পাইছে খাই আছোঁ বুলি যে ঘৰৰ মানুহে ডাইৰেক্ট কোৱা ষ্টাৰ্ট কৰিলে যে তোক আমি আকৌ ট্ৰিটমেণ্ট দিব নোৱাৰোঁ, তই সেনেকৈয়ে খাই থাক, তই সেনেকৈয়ে মৰি যা। তো ময়ো ক'ৰবাত ন যেতিয়া মোৰ কণ্টিনিউৱাছ উইথড্ৰল হৈ আছিল আৰু তাৰপিছত ময়ো হেল্প খোজা ষ্টাৰ্ট কৰিলোঁ যে মোক লাষ্ট এটা ডিটক্স কৰিব দে আৰু মই এইবাৰ ঠিক হ'ম। আৰু ক'ৰবাত সেই ডিজায়াৰটোৰ ভিতৰৰ পৰা আহিছিল ন যে মই এই বস্তুটো মই এৰিব লাগে। মই লাষ্টলি যেতিয়া মই নিৰ্মাণ গৈ পাইছোঁ সেই চেণ্টাৰখনৰ ওপৰত মোৰ আটমষ্ট গ্ৰেটিটিউড যে মই সেই চেণ্টাৰখনৰ পৰা ক্লিন হৈছোঁ। তাতে কিছুমান পজিটিভ ক্ৰিটিচিজম, তাতে কিছুমান নলেজ ন যিবিলাক তাৰে কাউন্সিলাৰ্ছবোৰে প্ৰভাইড কৰে, যিবিলাক আইডেণ্টিফাই কৰি দিয়ে যে নিচাৰ পৰা কেনেকৈ দূৰত থাকিব লাগে বা মই কোন হয়, যেতিয়া মোৰ প্ৰব্লেমটো আইডেণ্টিফাই কৰি দিছে আৰু তাৰপিছতে সেই মোৰ তাত ডিজায়াৰটো আহিছে আৰু মই ক'ৰবাত ৰাস্তাটো দেখা পাইছোঁ। লাহে লাহে মোক তাৰে প্ৰজেক্ট কোৰ্ডিনেটৰে মোক সুধিছিলে, মোৰ যোনজন কাউন্সিলাৰ আছিল, যে অনুপ তই ছাৰ্ভিচ দিবি নেকি। উইদাউট ছেকেণ্ড থট মই ইয়েছ বুলি কৈছিলোঁ। মোৰ তাত আৰু এটা প্ৰপ'জেল আহিছিল যে বাই ষ্টাফ থাকিবি নেকি, আৰু ছেম উইদাউট ছেকেণ্ড থট মই ইয়েছ কৈছিলোঁ। মই কিমান হেপী হৈছোঁ মই আপোনাক এক্সপ্ৰেছ কৰিব নোৱাৰোঁ। আজিৰ ডেটত মই নিচাৰ পৰা দূৰত থকাৰ কাৰণে মোৰ ফেমিলি মোক মাতে, কিছুমান ডিচিশ্যনত মোকো পাৰ্টিচিপেট কৰে। ছ'চাইটি যদি দেখা পায় মোক তো কোনো নাভাবে যে মই এটা ড্ৰাগ এডিক্ট। কিন্তু আগতে যিবিলাকে জানে কোনোবাই সোধে যে তই কেনেকৈ তই ভাল হৈছ, তই কেনেকৈ এনেকুৱা হৈছ, তো মোৰ সেই বস্তুটো বহুত ভাল লাগে। মই আজিৰ ডেটত মেম ডেইলি মিটিং কৰোঁ আৰু মিটিংখনে মোক চাৰ্জ দিয়ে, যেনেকৈ এটা মোবাইল চাৰ্জ কৰিবলৈ চাৰ্জাৰ লাগে। মোৰ যদি কেতিয়াবা খোৱাৰ আৰ্জু আহে ন মই এনেকৈ এভইড কৰিব পাৰোঁ যে নেক্সট দিনা মিটিং আছে, আজি মিটিং আছে, মই মিটিং যাব লাগে ইভিনিং। আগতে ইভিনিং টাইমটোত মোৰ সেই ট্ৰিপ কৰোঁতে গৈছিলে, মোৰ অট'মেটিকেলি সেই অকুপেশ্যনটো শ্বিফ্ট হৈ গৈছে মিটিং ৰুমলৈ। আজিৰ ডেটত যদি চাওঁ মোৰ ষ্টাডি লাইফটো আছে মোৰ লগত ন, মোক পেৰেণ্টছে ছাপৰ্ট কৰিছে পঢ়াৰ কাৰণে। মই যদি যেতিয়া মই সুধিছোঁ মোৰ আকৌ পঢ়িব মন আছে, তেওঁলোকে মোক পঢ়িবলৈ দিছে, মোক ছাপৰ্ট কৰিছে আৰু মোৰ যিটো পাষ্ট ন মই ভাবিছিলোঁ যে মই খাই খাই মৰি যাম, আই উইল ডাই ন, বাট আজিৰ ডেটত মোৰ বিলিভ যে থ্ৰু ৰিহেব চেণ্টাৰ থ্ৰু মিটিং উই ডু ৰিকভাৰ।